Hello guys, this is Blog and welcome to my channel Technical Stand. বন্ধুসকল টুইটাৰ একাউণ্ট আজিকালি সকলোৰে থাকে ডাঙৰ ডাঙৰ পলিটিচিয়ানে হওক বা অভিনেত্ৰী হওক বা চৰকাৰৰ ডাঙৰ ডাঙৰ বিষয়া হওক পলিটিচিয়ান হওক সকলোৱে কি কৰে টুইটাৰত নিজৰ কিবা ক'বলগীয়া থাকিলে টুইট কৰে বা কিবা যদি কোনোবাৰ পুলিচ বিষয়া হওক কাৰোবাক যদি এৰেষ্ট কৰিছে কোনোবাই কিবা বেয়া কাম কৰিছে সেইটো জনাবৰ কাৰণেও টুইট কৰে বা আমি তেওঁলোকৰ কাৰেণ্ট ঘটনা বা কিবা এনেকুৱা ইস্যু থাকিলেও সেইবিলাকো আমি টুইটাৰৰ পৰাই গম পাওঁ আৰু সেই টুইটটোকে লৈ পেলাই নিউজ চেনেলবোৰে খুব মানে ডাঙৰকৈ নিউজ বনায় গতিকে এই টুইটাৰ একাউণ্ট কেনেকৈ খোলে কি কৰে বলক আমি জানো প্লে ষ্টৰত এইটো অতি সহজে ডাউনলোড কৰিব পাৰিব ওপেন কৰাৰ পিছত আপোনাৰ এনেকুৱা এটা ইণ্টাৰফেচ আহিব আপোনাৰ যদি অলৰেডি একাউণ্ট আছে আপুনি ইয়াত লগ ইন কৰিব লাগিব আৰু যদি নাই আপুনি ইয়াত যাব পাৰে ক্ৰিয়েট একাউণ্ট ইয়াত আপোনাৰ প্ৰথমতে এটা নাম দিব লাগিব তো যিটো নামত আপুনি একাউণ্টটো বনাব খোজে মই দিম টেকনিকেল ষ্টেণ্ড ইয়াত আপুনি ফোন নাম্বাৰ নহ'লে আপোনাৰ ইমেইল এটা দিব পাৰে চ' মই ফোন নম্বৰ সলনি দিম ইমেইল আইডি এটা অলৰেডি টেকেন চ' মই বেলেগ এটা আছে সেইটো দি দিম ডেট অফ বাৰ্থ আপুনি দিব পাৰে নেক্সট কৰাৰ পিছত এগেইন আপুনি নেক্সট কৰিব লাগিব সাইন আপ ইয়াত আপুনি সাইন আপ কৰি দিয়ক আপোনাৰ যিটো ইমেইল আইডি আছিল সেই ইমেইল আইডিত এটা ভেৰিফিকেশ্যন কোড যাব সেই কোডটো ইয়াত আপুনি লিখি দিব লাগিব তো ইয়াত মই কোডটো দিয়াৰ পিছত কৰিম নেক্সট ইউ উইল নিড এ পাছৱৰ্ড মেক চিয়'ৰ ইটছ 8 কেৰেক্টাৰ অৰ মোৰ মই ইয়াত এটা পাছৱৰ্ড দিব লাগিব তো পাছৱৰ্ড ছেট কৰাৰ পিছত নেক্সট ইয়াত আপুনি এখন ফটো দিব লাগিব নিজৰ আপলোড ফটো ইয়াত গৈ আপুনি ষ্টিল লগে লগে এখন ফটো ইয়াত টেক ফটোত গৈ উঠিব পাৰে আৰু যদি নিদিয়ে গেলেৰীৰ পৰা এখন চুজ কৰিব এইখন ফটো আপুনি এনেকৈ নিজৰ ফটো লৈ এনেকৈ ছেট কৰিব পাৰে তাৰপিছত এপ্লাই কৰি দিয়ক ইয়াত টুইটাৰে আপোনাৰ কিছুমান পাৰ্মিশ্যন বিচাৰিব যে মিডিয়া এণ্ড ফাইলছ অন ইয়'ৰ ডিভাইচ তাৰমানে এইটো যদি এলাউ কৰে কৰিব পাৰে যদি ডিনাই কৰে ডিনাই কৰিব পাৰে মই ইয়াত এলাউ কৰি দিম তাৰপিছত এপ্লাই কৰি দিয়ক নেক্সট ইয়াত আপোনাৰ একাউণ্টটোৰ বিষয়ে ক'ব পাৰে দুই এটা কথা চ' মই ইয়াত দিম I am a teacher বস এইটো আপুনি স্কিপো কৰিব পাৰে আৰু নকৰিলেও আপুনি লিখিও দিব পাৰে connect your address book to find people you may know on Twitter sync contacts allow Twitter to access your contact আপুনি ইয়াৰ পাৰমিশ্যনটো এলাউ কৰি দিব লাগিব তেতিয়া আপোনাৰ কন্টেক্টত থকা কোনোবা যদি একাউণ্ট আছে আপোনাৰ শ্ব' কৰিব বা আপুনিও বিচাৰি পাব ইয়াত লেংগুৱেজ চুজ কৰিব লাগিব আপুনি কি ভাষা ক'ব জানে চ' ইংলিছ যি জানে দিব পাৰে ইংলিছ হিন্দী যি আছে মই সেইকেইটা যিকেইটা জানো মই চুজ কৰি নেক্সট কৰি দিলোঁ তাৰপিছত আপোনাৰ কি বিষয়ত ইণ্টাৰেষ্ট আছে সেইবিলাক আপুনি চইচ কৰিব লাগিব তাৰমানে যদি আপুনি ধৰক ইয়াতে আছে ইণ্ডিয়ান এথলেটছ ক্ৰিকেটাৰ্ছ মই এনেকৈ যদি এইবিলাক চুজ কৰোঁ তেতিয়া সেই বিষয়ৰ ৰিলেটেড যিবিলাক মানুহৰ টুইটাৰ একাউণ্ট আছে সেইবিলাক আপোনাক শ্ব' কৰিব এনেকৈ আপুনি যি
ভাল পায় বা যি চুজ কৰিব বিচাৰে সেইকেইটা চুজ কৰি নেক্সট কৰি দিলে হ'ল। ইয়াত আহিছে মই প্ৰথমতে ক্ৰিকেটাৰ চুজ কৰিছিলোঁ, বলিউডৰ এক্টৰ চুজ কৰিছোঁ, আহিছে ইয়াত বিৰাট কোহলি। এনেকৈ ফ'ল' কৰক অক্ষয় কুমাৰ ফ'ল' কৰক, এনেকৈ বা যাৰ আপোনাৰ ভাল লাগে এনেকৈ ফ'ল' কৰক। তাৰপিছত এনেকুৱা এটা ইণ্টাৰফেচ হৈ আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ গ'ল। ইয়াত এনেকৈ হোম পেজত আমি যাক ফ'ল' কৰোঁ তেওঁলোকৰ একাউণ্টবিলাক আমাৰ শ্ব' কৰিব, আৰু তেওঁলোকে যদি কিবা টুইট কৰে এনেকৈ আমাৰ হোম পেজত আহি থাকিব। ইয়াত গৈ আমি এইটো লাইক কৰিব পাৰোঁ, ইয়াত গৈ কমেণ্ট কৰিব পাৰোঁ, আৰু যদি কমেণ্ট নকৰোঁ তেতিয়া আমি ইয়াত ৰিটুইটো কৰিব পাৰোঁ ইয়াত গৈ পেলাই। চ' এনেকৈ আমি একাউণ্টটো এনেকৈ চলাব পাৰোঁ। তাৰপিছত এই যে টুইট লিখা আছে, আমি যদি কাৰোবাক টুইট কৰোঁ ইয়াতে ধুনীয়াকৈ আমাৰ টুইটবিলাক আহিব, আৰু যদি কাৰোবাক আমি টুইটৰ ৰিপ্লাই কৰোঁ ইয়াত আমি চাব পাৰিম। কাৰোবাক যদি আমি টুইটৰ ৰিপ্লাই কৰিছোঁ ইয়াতে কাক ৰিপ্লাই কৰিছোঁ, কি কৰিছোঁ সেইবিলাক চাম। মিডিয়াত গৈ আমি যদি কিবা ফটো বা ভিডিঅ' কিবা যদি আমি টুইট কৰিছিলোঁ সেইবিলাক দেখিবলৈ পাম, আৰু লাইকছত গ'লে আমি কি ভিডিঅ' লাইক কৰিছোঁ সেইবিলাক উঠি আহিব, ধুনীয়াকৈ দেখিবলৈ পাম। এই যিটো অক্ষয় কুমাৰে শ্বেয়াৰ কৰা ভিডিঅ' আমি লাইক কৰিছিলোঁ সেইটো ধুনীয়াকৈ ইয়াত ওলাই আহিছে। তাৰপিছত এই 3 ডটেড লাইনত গৈ পেলাই আমি পাম এটা QR কোড। এই QR কোডত গ'লে আমি এনেকুৱা এটা ফটো এখন পাম বা QR কোডৰ এইখন পাম। তো এই কাৰোবাক যদি আপুনি সেন্ড কৰে এইখন ফটো, তো ডাইৰেক্ট আপোনাৰ একাউণ্টত আহিব পাৰিব বা আপোনাৰ একাউণ্টটো ভিজিট কৰিব পাৰিব কাৰোবাক যদি এইখন সেন্ড কৰে। তো এটা টুইটাৰৰ বহুত ভাল ফেচিলিটি, মানে ফলোৱাৰ বঢ়োৱাৰ। তাৰপিছত এই যিটো চাৰ্চ বাটন আছে, চাৰ্চ বাটনত গৈ আপুনি কাৰোবাক যাৰ একাউণ্টটো চাব খোজে বা যাক ফ'ল' কৰিব খোজে ইয়াত গৈ চাৰ্চ কৰিব পাৰে। চ' মই চাৰ্চ কৰিম পুলক বৈশ্য। পুলক বৈশ্য চাৰ্চ কৰাৰ লগে লগে এনেকৈ আহি গৈছে। এনেকৈ ক্লিক কৰাৰ পিছত গোটেই প্ৰফাইলটো আহি যাব, আৰু ইয়াত মই এনেকৈ ফ'ল' কৰিম। আৰু যদি পুলক বৈশ্যই কি আপলোড কৰে কি নকৰে গোটেইবিলাক চাবৰ কাৰণে মই ঘণ্টা বাটনটো এনেকৈ ক্লিক কৰিম। কৰাৰ পিছত যদি পুলক বৈশ্যৰ অল টুইটছ চাব খোজোঁ, তেওঁৰ ভিডিঅ' হওক বা তেওঁৰ ফটো হওক বা কিবা যদি লিখে গোটেইবিলাক চাবৰ কাৰণে মই ইয়াত ক্লিক কৰিম। এনেকৈ মোৰ তাত এটা মেছেজ আহিব। আৰু যদি কৰিব নোখোজোঁ তেতিয়াহ'লে যদি মই অকল তেখেতৰ লাইভ ভিডিঅ'বিলাক চাব খোজোঁ তেতিয়া মই মাজত ক্লিক কৰিম। আৰু যদি কোনো ধৰণৰ নটিফিকেশ্যনছ মোক নালাগে, মই চাব নোখোজোঁ, তেতিয়া মই এইটো টাৰ্ণ অফ কৰি থ'ম। এতিয়া মেইন পইণ্টটো হৈছে এই প্লাছ আইকনটো। এই প্লাছ আইকনটোত গ'লে আপুনি টুইট কৰিব পাৰিব। ধৰক ইয়াত মই কিবা এটা লিখি দিছোঁ হেল্ল'। লিখাৰ পিছত আপুনি যদি ফটো দিব খোজে, কিবা যদি ইয়াত ইনক্লুড কৰিব খোজে ফটো বা ভিডিঅ', তেতিয়া আপুনি ইয়াত যাব লাগিব। ইয়াত গ'লে আপুনি ডাইৰেক্ট গেলেৰী ভিজিট কৰিব পাৰিব। তাৰপিছত এতিয়া কথাখিনি যদি কাৰোবাক আপুনি মেনশ্যন কৰিব লাগে তেতিয়া আপুনি নামটো লিখিব লাগিব, কিন্তু নামটো লিখাৰ আগত আপুনি তাৰ আগত লিখিব লাগিব @ লিখি পেলাই আপুনি নামটো লিখি দিয়ক পুলক বৈশ্য। আহিয়ে গৈছে। তো পুলক বৈশ্যক মই এইটো টুইট কৰিম। তো টুইট কৰা লিখা হোৱাৰ পিছত ইয়াত টুইটত টিপি দিয়ক, হৈ গ'ল আপোনাৰ টুইট। পুলক বৈশ্যই পাই যাব। এইটো ইয়াত দেখিছে আপুনি পুলক বৈশ্যক যিটো টুইট কৰিছিল ইয়াত একদম প্ৰথমতে লিখা। ঠিক একেদৰে আপুনি যদি কোনো কিবা এটা দেখি আছে যে ক'ৰবাত কিবা অন্যায় হৈ আছে, কিবা হৈ আছে, তো সেইটো যদি আপুনি আছাম পুলিচক কমপ্লেইন দিব খোজে ইয়াত গৈ আপুনি জাষ্ট আছাম পুলিচ চাৰ্চ কৰক। তো যেনেকৈ ইয়াত আহি গৈছে তাত ক্লিক কৰক। কৰি পেলাই আপুনি প্লাছ আইকনটোত গৈ পেলাই কিবা এটা এনেকৈ লিখি টুইট কৰি দিলেই আছাম পুলিচে পাই যাব। তাৰপিছত এই যিটো তলত ঘণ্টা বাটন আছে ইয়াত গ'লে এনেকৈ এটা ইণ্টাৰফেচ আহিব। তো দেখিব আপোনাৰ টুইটত যদি কোনোবাই ৰিটুইট কৰে বা কোনোবাই লাইক কৰে তো এনেকুৱা ইয়াত দেখিবলৈ পাব, বা কোনোবাই যদি আপোনাক মেনশ্যন কৰি কিবা টুইট কৰে ইয়াত পাব। তাৰপিছত ইয়াত আপোনাৰ যিটো 3 লাইন আছে তাত গ'লে দেখিব যিটো শেষত যিটো আছে ছেটিংছ এণ্ড প্ৰাইভেচি, তাত গ'লে দেখিব এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ওপৰত যিটো আছে একাউণ্ট, এই একাউণ্টটোত গ'লে আপোনাৰ একাউণ্টটোৰ আপোনাৰ ইউজাৰ ID যিটো নাম আছে ইউজাৰ নেম সেইটো চেঞ্জ কৰিব পাৰে, ফোন নাম্বাৰ দিব পাৰে, ইমেইল চেঞ্জ কৰিব পাৰে, বা আপোনাৰ পাছৱৰ্ড চেঞ্জ কৰিব পাৰে। এনেকৈ গোটেইবিলাক বস্তু আপুনি চেঞ্জ কৰি ল'ব পাৰে। আৰু শেষত যিটো আছে লগ আউট, আপুনি লগ আউট হৈ আপুনি বাহিৰ হ'ব পাৰে।
আৰু নহ'লে কেতিয়াবা যদি ভাবে মোৰ একাউণ্টটো কোনো ধৰণৰ লাভ নাই মই এইটো ডিএক্টিভেট কৰিম চ' এইটো ইয়াত টিপি আপুনি লগে লগে একাউণ্টটো ডিএক্টিভেটো কৰি ল'ব পাৰে কিন্তু ডিএক্টিভেট কৰাৰ কাৰণে আপুনি কি কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাক ইয়াত আপুনি যিটো পাছৱৰ্ড ছেট কৰিছিল প্ৰথমতে সেইটো দিব লাগিব পাছৱৰ্ডটো মই দিলোঁ দিয়াৰ পিছত ইয়াত আপুনি ক্লিক কৰক ডিএক্টিভেট চ' য়েছ ডিএক্টিভেট কৰি দিয়ক একাউণ্টটো পাৰ্মানেণ্টলি ডিলিট হৈ যাব বা ডিএক্টিভেট হৈ যাব চ' আই হোপ গাইজ আপোনালোকে ধুনীয়াকৈ বুজি পালে কেনেকৈ টুইটাৰ একাউণ্ট খুলিব লাগে কেনেকৈ হেণ্ডেল কৰিব লাগে যদি কিবা অসুবিধা পাইছে মোক কমেণ্ট কৰি জনাব মই এগেইন আকৌ বুজাই দিবলৈ চেষ্টা কৰিম ভিডিঅ'টো যদি কিবা ভাল পাইছে কিবা নিজৰ কাৰণে অলপ ইউজফুল বুলি ভাবিছে লাইক কৰিব কমেণ্ট কৰিব আৰু আনলৈও শ্বেয়াৰ কৰিব ধন্যবাদ